Rudra Boroxa Jetia name janopriya dharabai khonor eta mukhya charitra Rudra charitra obhinay korise Golaghatar jubok Rishabh Sharmay Damini Kanchan Momota adi janopriya dharabahikotu obhinay korisil obhineta Rishabh Sharmay Boroxa Jetia name dharabahikonot Rudra biporite obhinay korise Boroxa orthat মধুস্মিতা দিহিঙীয়াই চিৰিয়েলত বাৰু যিয়েই নহওক গোলাঘাটৰ যুৱ অভিনেতা ঋষভ শৰ্মাৰ ৰিয়েল লাইফত হ'বলগীয়া পত্নীগৰাকীৰ নাম হৈছে জাগৃতি বৰদলৈ জাগৃতিৰ ঘৰ গোলাঘাটত কৰ্মসূত্ৰে গুৱাহাটীত থাকে তেওঁলোকৰ কেইখনমান আলোকচিত্ৰ চাওঁচোন আহক যদি ভিডিওটো ভাল পালে লাইক কৰিব ফ্ৰেণ্ডৰ লগত শেয়ার কৰিব আৰু এনে ধৰণৰ আপডেট পাই থাকিবলৈ চেনেলটো সাবস্ক্রাইব কৰিব ধন্যবাদ